নমস্কার বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনালোঁ আমাৰ এই এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ। অকণমান আগতে এছ এছ ইউ এইচ এছ অৰ্থাৎ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ তৰফৰ পৰা জি এন এম 2022 যিবিলাকে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন দিব তেওঁলোকৰ বাবে এডমিট কাৰ্ডখন ৰিলিজ কৰি দিছে। আজি এইটো ভিডিঅ'ত অতিকৈ কম সময়ত আপোনালোকক ক'ত আৰু কেনেদৰে এছ এছ ইউ এইচ এছৰ আণ্ডাৰত যি এক্সামিনেশ্যন হ'ব তাৰ এডমিট কাৰ্ডখন কেনেদৰে ডাউনলোড কৰিব পাৰিব নিজৰ মোবাইলৰ জৰিয়তে, আৰু ক'ত কেনেদৰে চেণ্টাৰ পৰিছে এইটো চাব পাৰিব, গোটেইখিনি তথ্য জনাম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, আৰু যদিহে আপোনালোকে জি এন এম নাৰ্ছিং ৰিলেটেড আপডেট সময়ে সময়ে পাবলৈ বিচাৰে ছাবস্ক্ৰাইব কৰাৰ লগতে ডিছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপৰ লিংক পাব, তাতো জইন হ'ব পাৰিব। এই পেজত লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দি দিম, অফিচিয়েল ৱেবছাইটৰ লিংক বা এডমিট কাৰ্ড ডাউনলোড কৰা লিংক। এই পেজলৈ আপোনালোকে যেতিয়া আহিব ইয়াত আপোনালোকে অফিচিয়েল হোৱাটছএপ এণ্ড টেলিগ্ৰাম গ্ৰুপৰ লিংক পাব, ইয়াত জইন হ'ব পাৰিব, য'ত আপোনালোকে ৰেগুলাৰলি এছ এছ ইউ এইচ এছৰ আণ্ডাৰত যিবিলাক জি এন এম নাৰ্ছিঙৰ এক্সামিনেশ্যন বা এক্সামিনেশ্যনৰ লগত জড়িত তথ্যবিলাক সময়ে সময়ে পাই থাকিব। একেবাৰে তললৈ আহিলে ইয়াত আপোনালোকে এডমিট কাৰ্ডৰ লিংক বুলি যিটো মই দেখুৱাই দিলোঁ তাত তেনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনালোকক ক'তো এনেকুৱাকৈ লিখা নাই যে ক্লিক এয়াৰ এণ্ড ডাউনলোড নাও তেনেকুৱা ধৰণৰ কোনো বাটন নাই। চ' বহুতে কনফিউজ হৈ আছিল, চ' তেওঁলোকৰ বাবে জনাওঁ যে ইয়াত কোনো ধৰণৰ তেনেকুৱা ইণ্টাৰফেচ নাই বা কোনো এনেকুৱা মানে বেলেগকৈ ছেকশ্যন বনোৱা নাই। আপোনালোকে চিম্পলি ইয়াত যেনেকৈ দেখিবলৈ পাইছে অনলাইন এপ্লিকেশ্যন ফ্ৰম জি এন এম এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন, এই বাটনটোত ক্লিক কৰি দিব লাগিব। আৰু তাৰপিছত আপোনালোকে এনেকুৱা ধৰণৰ এখন পেজত আহিব, ইয়াত আপোনালোকে লগ ইন ফ্ৰম যিটো বাটন আছে এই বাটনটোত চিম্পলি ক্লিক কৰি দিব। আপোনালোকক লগ ইনৰ অপশ্যন আহিব, আপোনালোকে ইয়াত নিজৰ এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড দি পেলাই লগ ইন বাটনটোত ক্লিক কৰি দিব। যদিহে পাছৱৰ্ড পাৰিছে ফৰগেট পাছৱৰ্ড দি কি ক্লিক কৰি মানে ৰেজিষ্টাৰ হৈ ল'ব বা লগ ইন কৰি ল'ব। তাৰপিছত আপোনালোকে নিজৰ নিজৰ একাউণ্টত আহিব, ইয়াত আপোনালোকে এইখিনি বস্তু এপ্লিকেশ্যন নাম্বাৰ, ফটো বা ডেট অফ বাৰ্থ, পে'মেণ্ট ছাকচেছফুল গোটেইখিনি দেখুৱাইছে। চাকিত আপোনালোকে এডমিট কাৰ্ডৰ যিটো বাটন দেখা পাইছে সেই বাটনটোত ক্লিক কৰি দিব, আপোনালোকৰ এডমিট কাৰ্ডখন শ্ব' কৰিব এনেকুৱা ধৰণে। তাৰপিছত নিজৰ নিজৰ এডমিট কাৰ্ডখন অতি সহজতে নিজৰ মোবাইলতে ডাউনলোড কৰি ল'ব পাৰিব। এটা কুইক আপডেট ভিডিঅ' হয়, নাজানো কিমানখিনি ভাল হ'ল, নিজৰ নিজৰ মোবাইলৰ জৰিয়তে এতিয়া ডাউনলোড কৰক আৰু ক'ত ক'ত চেণ্টাৰ পৰিছে জনাবলৈ নাপাহৰিব। আজিলৈ ইমানে, আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম। জয় আই অসম।